232টা আৰু ইউপিপিএলে 9280টা ভোট পাইছে বিপিএফএ 2952টাত লিড লৈ আছে বাউখুংগ্ৰিত ইফালে দেৱৰগাঁৱত দশম ৰাউণ্ডলৈ বিপিএফএ 21205টা আৰু ইউপিপিএলে 18115টা ভোট পাইছে বিপিএফএ 3090টা ভোটত তাত লিড লৈ আছে আমি আলোচনা কৰি আছোঁ যিহেতু আগ্ৰাসী মনোভাৱৰ কথা কোৱা হৈছে আৰু বিজেপিয়ে আগ্ৰাসী মনোভাৱত সমগ্ৰ ৰাজ্য দেশৰ বিভিন্ন প্ৰান্তত বিগ ব্ৰাদাৰৰ ভূমিকা পালন কৰিবলৈ গৈ আছে বুলি কোৱা হৈছে কংগ্ৰেছে এই অভিযোগটো উত্থাপন কৰিছে বিপুল কুমাৰ দে মই এইবাৰ হায়দৰ হোসেন ডাগৰীয়া কাষলৈ আহিব বিচাৰিছোঁ আগ্ৰাসী মনোভাৱৰ কথা আমি দেখা পালোঁ এইবাৰ খুব এগ্ৰেছিভলি তেওঁলোকে নামি পৰিল কিন্তু এতিয়া বহুতে কৈছে যে ওপৰে ওপৰেহে নামিল কেৱল নাচ গান বা তেনেধৰণৰ কিছু কৌশল অৱলম্বন কৰিয়ে তেওঁলোকে বি টি চি নিৰ্বাচনত অৱতীৰ্ণ হ'ল যাৰ বাবে হিমন্ত বিশ্ব শৰ্মা অৱশেষত ক'বলৈ বাধ্য হ'ল যে জনতা জনাৰ্দনে যি ৰায় দিয়ে সেয়া আমি মানি ল'ম কালি সেইটো কথা কৈছিল বি টি এ ডিৰ গোটেই পলিটিক্সটো হ'ল যে বিগত 40 বছৰমানৰ ভিতৰত এতিয়া আমি ৰণেন বসুমতাৰীহঁতক পাইছিলোঁ আমি চৰণ নাৰ্জাৰীহঁতক পাইছিলোঁ সমৰ ব্ৰহ্মচাৰীহঁতক পাইছিলোঁ তেতিয়া বিজেপি আপোনাৰ বি টি এ ডিত এই ধৰণৰ কমিউনেল ডিভিজন হোৱা নাছিল আজি গোঁসাইগাঁও সমষ্টিটো আমাৰ টুডু মিথিয়াছ টুডু কেইবাৰ জিকিছে নবাৰমান জিকিছে বুজিছে শৰত সিঙৰ এবাৰ ইলেকশ্যন কালি হাৰিছে মিথিয়াছ টুডুৰ হাতত গতিকে কালি মিথিয়াছ টুডু পিছতহে কংগ্ৰেছত জইন কৰিলে গতিকে মই কোনটো কথা ক'ব গৈছোঁ আপোনাৰ যে তাৰ পলিটিকেল ষ্ট্ৰাকচাৰটোৱে বৰ সুকীয়া তাৰ পৰৱৰ্তী কালত দেই যেতিয়াৰ পৰা বড়ো আন্দোলন হ'ল আমাৰ ভাষা আন্দোলন হওঁতে কলিকতাত মিটিং পাতিছে তেওঁলোকে আমিও আকৌ বড়োক নোসোধাকে কিছুমান কাম কৰিলোঁ নহয় আমি যে মাধ্যম আন্দোলন কৰিলোঁ ভাষা নহয় মাধ্যম আন্দোলন আমি বড়োক নুসুধিলোঁ খাচীক নুসুধিলোঁ জয়ন্তায়াক নুসুধিলোঁ ভাষাটো আপোনাৰ আমি চৰকাৰী কৰি দিলোঁ ইত্যাদি নানা কাৰণত আপোনাৰ তাৰ যে তাৰপিছতে হ'ল এইটো এই সহস্ৰ বিপ্লৱ সহস্ৰ বিপ্লৱ হ'লে আজি চাওক এতিয়া প্ৰমীলা ৰাণী ব্ৰহ্ম প্ৰমীলা ৰাণী ব্ৰহ্ম মোৰ ঘৰৰ ওচৰত আপোনাৰ আমাৰ শোভা ব্ৰহ্মৰ তেওঁ খোলালি শোভা ব্ৰহ্মৰ ঘৰত থাকে থাকিলে মই সদায় দেখা পাওঁ আপোনাৰ যে এই হেৰি পিন্ধা এই কি কয় এইখন খৰা দফনা পিন্ধা ছোৱালী এজনী ওলাই আহে বুজিছে গাভৰুটাজনী তাতে থাকি তেওঁ বিপ্লৱ কৰে তাতে থাকি আপোনাৰ এইবিলাক এই এই বোমা চোমা এইবিলাকত জড়িত বুলি অভিযোগ কৰে মানুহে মই কোনটো কথা কৈছোঁ গোটেই বড়ো ৰাজনীতিটোত আমাৰ কিন্তু মেজৰিটি কমিউনিটিৰ আমাৰ সংখ্যা মানে মেজৰিটি কমিউনিটি জেনেৰেল কমিউনিটিৰো এটা দোষ আছে আমি কিন্তু তেওঁলোকৰ মাটি অথচ ইমান উৰ্বৰা মাটি এটা সময়ত গৈছিলোঁ অসমৰ একমাত্ৰ আপোনাৰ বি টি এ ডি ধেৰে আপোনাৰ ইৰিগেশ্যন আছে ভূটানৰ পৰা সহজ চিম্পল ইৰিগেশ্যন ভূটানৰ পৰা পানী স্বাভাৱিকভাৱে নামি আহে পানেৰি টানেৰি আপোনাৰ গোটেই ইভেন ইয়াত গতিকে এই গোটেই পৰিস্থিতিটো আনকি অসম আন্দোলনৰ সময়ত হিতেশ বৰুৱা নে কিবা জেনেৰেল ছেক্ৰেটেৰী আছিল আছুৰ সাংঘাতিক হেৰি আপোনাৰ প্ৰভাৱ আপোনাৰ প্লাইউড এই হেৰিত যায় প্লাইউডৰ পইচা তোলা গোটেই কাৰবাৰটো আছিলে তো পৰৱৰ্তী কালত যিটো তাৰ ৰাজনৈতিক পৰিৱৰ্তন এই পৰিৱৰ্তনটোৱে তাৰ গোষ্ঠীগত বিভাজনটো সাংঘাতিক ধৰণে বঢ়াই তুলিলে আদিবাসীক বাদ দি বাকী কমিউনিটিবিলাক আপোনাৰ ত্ৰাসিত কমিউনিটি তেওঁলোকৰ নিৰাপত্তা আদিবাসী এটা ব্লকত আছে কাৰণে কিছুমান অঞ্চলত তাতোতো মাৰ খাইছে আদিবাসীও মাৰ খাইছে গতিকে মানুহবোৰ আপোনাৰ আত্মানিত ভুগি থকা মানুহ সেইকাৰণে তাত চব গোটেই ডিভিজন ইণ্টাৰেষ্টটো আপোনাৰ ডিভাইডেড ইণ্টাৰেষ্টটো কেনেকুৱা যে কাৰোবাৰ নিৰাপত্তাৰ প্ৰশ্ন চাকৰি বাকৰিৰ কথাটো আছেই এতিয়া মাটিৰ বৰ্তাটো আহি যোৱাৰ লগে লগে মানুহ ভয়ানক ধৰণে উৎফুল্লিত হৈছে সেইকাৰণে মই ভাবোঁ যে আমি নিজেই সৃষ্টি কৰা সমস্যাৰ দ্বাৰা এদিন আমি আক্ৰান্ত হ'ম আজি যে বি টি এ ডিৰ এই অৱস্থাটো হৈছে মানুহবিলাকক ভাগ ভাগ কৰিছোঁ আমিহে আমাৰ স্বস্বাৰ্থ পূৰণৰ বাবে সেইকাৰণে মই ভাবোঁ যে কালি স্বাভাৱিক অৱস্থাৰে কিন্তু এইবাৰ এটা সুযোগ আহিছে আপুনি মন কৰিছেনে সেই সুযোগটো হ'ল যে বড়ো অনাবৰৰ আপোনাৰ বড়ো ভূমিৰ বা বড়োলেণ্ডৰ আৰু অসমৰ বাকী অঞ্চলৰ মাজত যিটো সংঘাত আছিল সেই সংঘাতটো কিন্তু ৰাজনৈতিকভাৱে আপোনাৰ এইবাৰ বহুত আপোনাৰ নিম্নগামী হৈছে বড়োলেণ্ডৰ তাত নিৰ্বাচন বুলি ক'লে অস্ত্ৰৰ ঝনঝননী কথাটো আহে কিন্তু বা তেনেধৰণৰ পৰিৱেশ আলোচনা হয় নাই এইবাৰ হোৱা নাই এইবাৰ শান্তিপূৰ্ণ বিক্ষিপ্ত ঘটনাক বাদ দি মই কথা পাতি মই এইবাৰ উইলছন হাজদাৰ ডাঙৰীয়া কাষলৈ আহিব বিচাৰিছোঁ ইউ পি পি এলৰ নেতা যিহেতু তেওঁ হয় কিন্তু কোকৰাঝাৰৰ চিৰাঙত আমি দেখিবলৈ পাইছোঁ বি পি এফ এতিয়ালৈকে অলৰ ওচৰ হৈ আছে